হেপাহর বহাগক লৈ এতিয়া সদিহে উখল মাখল পরিবেশ অন্তিমাখরাত ব্যস্ত হুঁচৰি দলসমূহ মৰাণৰ সমীপৰ চেপন মগুমণি গাঁৱত অন্তিমাখরাত ব্যস্ত ন চৰাইদেউ সন্মিলিত হুঁচৰি দল বিগত বছৰৰ দৰে এইবাৰো সাজু হৈছে দলটি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিহু আৰু হুঁচৰি পৰিৱেশন কৰিব দলটিয়ে মৰাণ আৰু ইয়াৰ আশে পাশে বিভিন্ন অঞ্চলৰ বচা বচা ঢুলীয়া নাচনীৰ দ্বাৰা গঠিত দলটিয়ে ইতিমধ্যে বিভিন্ন মঞ্চত বিহু পৰিৱেশন কৰি সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে অধিক চলাব আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাই হয় ঢোল পেপা গগনাৰে মুখৰিত হৈ পৰিছে মৰাণৰ সমীপৰ চেপনৰ মৌদুমণি গাঁও আৰু এয়া হৈছে চেপনৰ মৌদুমণি গাঁৱত এনেধৰণে আখৰাত ব্যস্ত হৈ আছে চৰাইদেউ ন হুঁচৰি দলে আৰু ন হুঁচৰি দলে বিভিন্ন মঞ্চত পৰিৱেশন কৰিব আৰু চোতাল হুঁচৰি পৰিৱেশন কৰিব সেয়েহে সমাগত বিহুৰ প্ৰাকখনত এনেধৰণে আখৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে আমি হুঁচৰিৰ মাজলৈ যাম বিহুৰ মাজলৈ যাম নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে এই চেপন ন চৰাইদেউ হুঁচৰি দল আৰু এই হুঁচৰি দল কেৱল এই অঞ্চলৰে নহয় মৌদুমণি অঞ্চলৰে নহয় এই অঞ্চলৰ লগতে বৃহত্তৰ অঞ্চলৰ বহুকেইগৰাকী নাচনী ঢুলীয়াৰ দ্বাৰা গঠিত এই দলটিয়ে ইতিমধ্যে অসমৰ বিভিন্ন মঞ্চত বিহু পৰিৱেশন কৰি আহিছে এইবাৰো বিহুৰ বাবে সাজু হৈছে আমি ইয়াৰ দলৰ বিষয়ববীয়াসকল আছে আমি কথা পাতিম কেনেধৰণে এইবাৰ সাজু হৈছে আৰু ক'ত ক'ত বিহু পৰিৱেশন কৰিব আমি ন চৰাইদেউ সন্মিলিত হুঁচৰি দল নামেৰে এটি হুঁচৰি দল গঠন কৰিছোঁ আৰু আমি সমগ্ৰ অসমৰ লগতে আমাৰ বিভিন্ন ধৰণৰ আমাৰ স্থানীয় যিবিলাক মানুহ আমাৰ চোতাল বিহু কৰা হ'ব লগতে আমি যিসকল আমাৰ মঞ্চ বিহুত আমি হুঁচৰি প্ৰদৰ্শন কৰিম আৰু ইয়াৰ লগে লগে আমাৰ এই হুঁচৰি দলটোত আমাৰ সমগ্ৰ খালৈ ঘুগুৰা বকতাকে আদি কৰি আমাৰ মৰাণ চেপন তথা দিৰৈ ৰাঙলী এনেকৈ বিভিন্ন অঞ্চলৰ আমাৰ যুৱক যুৱতীসকলে আমাৰ ইয়াতে অংশগ্ৰহণ কৰিছে হয় নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে এতিয়া চৰাইদেউ জিলাৰ বিভিন্ন প্ৰান্তত দেখা গৈছে এনেধৰণে বিহুৰ আখৰা বিহুৰ কৰ্মশালা আৰু এয়া হৈছে মৰাণৰ হপিমৰ চেপনৰ মৌদুমণি গাঁৱৰ দৃশ্য আৰু এনেধৰণে এতিয়া বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে ন চৰাইদেউ হুঁচৰি দলৰ নাচনী ঢুলীয়াসকলে আৰু ইতিমধ্যে মই কৈছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এওঁলোকে বিহু পৰিৱেশন কৰিব তাৰ বাবে এনেধৰণে প্ৰস্তুতি ব্যাপক কৰি তুলিছে আৰু সুন্দৰ পৰিৱেশ ক'ব লাগিব ঢোল পেপা গগনাৰে মুখৰিত হৈ পৰিছে মৌদুমি গাঁৱৰ পথাৰ ৰঙালী বিহুলৈ মাজত মাথো এটা দিন গহপুৰ ধেনুধৰাৰ জোনবাই জেং বিহু দলৰ মহিলাসকল অন্তিম আখৰাত ব্যস্ত হৈ পৰিছে ধেনুধৰা গাঁৱৰ মহিলাসকলে গঠন কৰা এই জোনবাই জেং বিহু দলে অসমৰ বিভিন্ন প্ৰান্তত এইবুলি প্ৰদৰ্শন কৰিব জেং বিহু আৰু ৰঙালী বিহুৰ বাবে নিজকে এইসকল মহিলাই সম্পূৰ্ণ সাজু কৰি তোলা পৰিলক্ষিত হৈছে অধিক জনাব আমাৰ সাংবাদিক পলাশ ফুকনে নঙলাৰ মুখত হেপাহৰ ৰঙালী আৰু জেং বিহুৰ অন্তিম আখৰাত ব্যস্ত হৈ আছে এতিয়া গহপুৰৰ ধেনুধৰাৰ মহিলাসকল মোৰ সঠিকভাৱে দেখাব ইয়াত এক সুন্দৰ দৃশ্য আৰু ধেনুধৰা গাঁৱৰ যিসকল মহিলা আছে একত্ৰিত হৈ তেওঁলোকে জেং বিহুৰ অন্তিম আখৰাত ব্যস্ত হৈ আছে আমি পোনে পোনে বিহুৰ মাজলৈ সোমাই গৈছোঁ
লগে লগে আসলে সকল আনন্দ নধরা হয়, সকলের মন প্রাণ উতলা হয়ে পড়ে। বিশেষ করে নাচনী সকলে কঁকাল ঘুরাই নাচে, প্রাণ ঢালি নাচে। আপনার আসলে আইসো কেন কোথায় এবার জেং বিহু করা হয়? এনে জেং বিহুটো এটা বর্তমান অহা কালিলে আপনার আমার ফিল্ডতে আছে, হাইস্কুল ফিল্ডত। তাতে আমার প্রোগ্রাম আছে, আরোকে আমাক নিমন্ত্রণ দিছে, মারি আছো। এটাও আমি প্রোগ্রাম চলাই থাকিম বলে ভাবছি আগলো। আর রঙালী বিহু অহার আহিল বলে কোয়ার লগে কেন লাগে? বহুত ভাল লাগে, মন গা উঠি আহে, সকলো ঘরকার মাজতে উলাই আহিবলে মন যায়। এপা ভাল লাগে, বহুত ভাল লাগে। অনুষ্ঠান হয় তাতে যোগদান করি বলে ভাবছো। আর আমি এনেদরে দেখাইছো নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শকসকলক। আসলে এই সকল মহিলাই সকাল ঘুরাই নাচিছে, প্রাণ ঢালি নাচিছে। বিহু বলে কি কি লওয়া হয়? বিহু বলে কাপড় কানি লওয়া হয়েছে, লওয়া হয়েছে। আর ইয়াতো নাচি বাগি আছো। আর বিহু এবার কত কত পরিবেশন করবে? এবার আমি গহপুরাটো করিম, আর বহু জায়গা আমি লইছো নাচিবার কারণে, অংশগ্রহণ করবার কারণে। আর ইয়াতো করে আছো। এনেদরে আসলে সকলে গাঁ সাতখন আটখন হয়ে পড়ছে। এই সকল গাঁ যেনে ধরা গাঁর মহিলা এটা প্রাণ ঢালি নাচিছে। তেওঁলোকে বিভিন্ন প্রান্তত জেং বিহুর প্রতিযোগিতা সময় অংশগ্রহণ করব, আর তারবাবে এনেদরে অন্তিম আখড়াত ব্যস্ত হয়ে থাকা পরিলক্ষিত হয়েছে এই সকল মহিলা। দুয়ারমুখত হেঁপাহর রঙালী বিহু, কোনোয়ে যদি তাঁতর পাতত ব্যস্ত, কোনোয়ে আকো ব্যস্ত বিহুর আখড়া। বাইহাটা চারিআলিতেও ব্যস্ততার অন্ত নাইকিয়া হয়েছে জীয়রী কোয়ারীসকল। বাইহাটা চারিআলির বিষ্ণুপুর চুবুরীর যুবতীসকল ব্যস্ত হয়ে পড়েছে বিহুর পিঠা লাড়ু বনোয়া। প্রায় 2000 লাড়ু পিঠা বনোয়ার লক্ষ্য নির্ধারণ করেছে যুবতীসকলে। বাইহাটা চারিআলির পর অধিক জনাব আমার সাংবাদিক শ্রীমন্ত দাস। হয়, পদূলিমুখত হেঁপাহর রঙালী বিহুটি, আর এটা ব্যস্ত হয়ে পড়েছে জিয়রী বুয়ারি ডেকা গাভরু সকল। কোনোয়ে যদি বিহুয়ান বনাত ব্যস্ত, কোনোয়ে হয়তো পিঠা পনা বনাত ব্যস্ত হয়ে পড়েছে। আর মই দেখাম বাইহাটা চারিআলির এটি দৃশ্য। বাইহাটা চারিআলির বিষ্ণুপুর চুবুরীর যখন মহিলা আছে, এই মহিলা সকলকে অনুষ্ঠিত করে যে বিষ্ণুপুর চুবুরীত অনুষ্ঠিত করে আছে বহাগ বিহু বা রঙালী উৎসব। সেই রঙালী উৎসবত তখনসকলে যে বিষ্ণুপুর চুবুরী যখন মহিলা আছে, এই মহিলা সকলে একগোট হয়ে এনেদরে পিঠা পনা বনায়। অকল যে মহিলা সকলে বনায় সেয়া নহয়, এই বিষ্ণুপুর চুবুরীর বুয়ারী জিয়রী সকল পিঠা পনাত বর্তমান ব্যস্ত হয়ে পড়েছে। মূর ক্যামেরা সহযোগী দেখাব কিদরে যেলকর চকুত ধোয়াই ধরার পিছতো কিন্তু কান্দি কান্দি হলেও পিঠা পনা বনাত ব্যস্ত হয়ে পড়েছে। এই দৃশ্য নিউজ 18 দর্শকর বাবে আমার ক্যামেরা সহযোগী ইতিমধ্যে বন্দী করে রাখিছে। আর যখন জ্যেষ্ঠ মহিলা আছে তখনসকলে পিঠা পনা বনার লাড়ু পিঠা বনাত ব্যস্ত হয়ে পড়েছে। আর এই সমগ্র দৃশ্য যেহেতুকে নিউজ 18 দর্শকে দেখবল পাইছে। এগারী বাইদ আছে, মই বাইদগারীর মুখেরে প্রথমে বিহু গীত এটি শুনিম। মই অকল মই নহয়, আমার নিউজ 18 দর্শকক শুনাব বিহু গীত এটি গাই শুনাব। আর যদি পারে নাচি নাচি গান গালে বেশি ভাল হব। এ হায় এইবার বহাগত কামেরে বহাগি রঙালী বহাগিয়ান, এইবার বহাগত যাও রে বহাগিয়হাবার বহাগত পাম সকলা টেঙাটি অকলে নেহাবি ঐ, অকলে নেহাবি ঐ, আমাকো এ সকল দিবি, বিহু মারিবলৈ অকলে নেযাবি ঐ, অকলে নেযাবি ঐ, আমাকো লগতে নিবি,
এইদরে তেখেতসকলে বিহুৰ বাবে যি পিঠা পনা বনাই আছে সেই পিঠা পনা বেছ বনোৱাৰ মাজতে তেখেতসকলে এফাকি বিহু গীত গোৱাৰ লগতে এফাকি নাচিও দেখুৱাইছে আৰু এই যে পিঠা পনা বনাইছে তেখেতসকলে যি ৰঙালী বিহু উদযাপন কৰিব এই ৰঙালী বিহুলৈ আমন্ত্ৰিত যিসকল অতিথি আহিব সেই অতিথিসকলক তেখেতসকলে নিজ হাতেৰে বনোৱা পিঠা পনা পিঠা পনাৰে আপ্যায়ন কৰিব বুলি আমাৰ আগত ব্যক্ত কৰিছে মোৰ ওচৰত কেইগৰাকীমান যুৱতী আছে মই তেখেতসকলৰ পৰা জানিব বিচাৰিম ভণ্টি কষ্ট পাইছা নেকি কষ্ট পাইছো তোমাৰ ধৰিছে পাইছা নে বনাব বনাব পাৰিছো কেতিয়াৰ পৰা বনোৱা শিকিছা কেতিয়াৰ পৰা মানে মাহঁতে শিকাইছে তেতিয়া মাহঁতে শিকাব জানো আৰু বনাব এনে দুখনমান বনাওঁ বিহু গাব যাব নে নাযাওঁ বিহু নাচিব যাবা নে নাযাওঁ যাম যাবা বিহু গাব জানা বিহু গাব যা ইমান ভাল গোৱা নাজানো মই গাব এটা কলি গাই দিয়াচোন যি নহওক আৰু তেওঁলোকে এটা কামতে আগবাঢ়ি আহিছে যে তেওঁলোকে তেওঁলোকৰ মাতৃ বা তেওঁলোকৰ যি বাইদেউ বা যি তেওঁলোকৰ সম্বন্ধী আছে সেই সম্বন্ধীয়াসকলৰ পৰা তেওঁ এই যুৱতীসকলে এটাই কথাই জানিব বিচাৰিছে তেওঁলোকে কিদৰে অসমীয়া সংস্কৃতিত জীয়াই ৰাখিবলৈ হ'লে যি অসমীয়া সংস্কৃতিৰ লগত জড়িত বিহু পিঠা বনোৱাৰ যিটো দৰকাৰ আৰু সেই সেই বিদ্যাটো শিকিবলৈ তেওঁলোকে চেষ্টা কৰিছে মোৰ কেমেৰা সহযোগে ইতিমধ্যে দেখুৱাইছে যে এই বিষ্ণুপুৰ চুবুৰীৰ মহিলাসকলে লাড়ু পিঠা সকলো বনোৱাত ব্যস্ত হৈ পৰিছে।